খুব ধুনীয়াকে আমাৰ পিছফালৰ ৰখৰ মাটি হয় বৌয়ে মুহাৰিলে। আজি যেহেতু লক্ষী পূজা সেইটো কাৰণে ধুনীয়াকে চাফ চিকুণ কৰি এয়া মুহা মোচা হৈ গ'ল। আৰু পূজাৰ কাৰণে মই কিবা কিবি কে বস্তুবোৰ এটা দুটাকে ধুই পখালি আমি ৰেডি কৰি আছোঁ। পাতো কাটিলোঁ, আজি পূজা ভাগ ময়ে কৰিব লাগিব। পাত কাটি আছোঁ শৰাই সজাবৰ কাৰণে, চাকি তলত দিবৰ কাৰণে পাত। এইবোৰ যে আগতে মা কালি থকা চাই থাকোঁ বোলে, এইখন চাকি তলত দিবলৈ পাত হৈছে নাই বাৰু, কাটি চাইছোঁ আৰু। আৰু এইকেইডাল কাটি লওঁ চাকি দিবলৈ সৰু সৰুকৈ। এখন শৰাই ওপৰত দিবৰ কাৰণে ঢাকনি বনাই আছোঁ দেই, মই এইখিনি হয় নাজানো আৰু। এয়া কাটিলোঁ, তাৰপিছত এইকেইখন হৈ গ'ল চাকি কাৰণে, তাৰপিছত এয়া চাকি দিবৰ কাৰণে এইকেইডাল কটা হৈ গ'ল। পূজা সেইযোৰ নিপিন্ধিলেও হয়, পিন্ধিহে গৈছে মানে হে হিৰো নেকি, চাওঁ হিৰোটোৰ মুখখন কেনেকুৱা। আমাৰ এইকেইটা পূজা চাবলৈ গৈছে, বাই বাই। কৰিছে নাইনো, কৰিছে হেপী লক্ষী পূজা। এয়া লক্ষী পূজা ওচৰতে যিহেতু পাতিছে, ঘৰত বাৰু নিয়মটো কৰা হ'ল, আৰু এতিয়া যাওঁ ওচৰতে যিহেতু লক্ষী পূজা পাতিছে তাত এখন চাকি দি আহোঁগৈ, তাতে চাকি ওলাই আছোঁ, পাহাৰখন ধুনীয়া এইটোৰ ভৰাই লৈছোঁ। তাকে আপোনালোককো দেখাম, ৰ'বলক বেটাও গৈছে বৌ গৈ আছে। দিয়া আকৌ পিন্ধোৱা আকৌ কি কৰিছে, ৰখি এনেই আনি দিলো তোমাক। ওলাই ল'ব দিয়া, ধুনীয়াকে জ্বলোৱা হৈ গ'ল, হৈ গ'ল, হৈ গ'ল, হৈ গ'ল। এনেকে এনেকে নুমুৱাই নিদিয়ে।